নমস্কাৰ, আপোনালোকক সকলোকে ইনফৰমেশ্যন আছামিজ চেনেলটোৰ নতুন ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। চ' বন্ধু, আপোনালোকে ইতিমধ্যে সকলোৱে গমে পাইছে যে অসম চৰকাৰৰ ফালৰ পৰা যিটো ADIৰ বাবে অনলাইন এপ্লিকেশ্যন ইতিমধ্যে চলি থকা আছে। তো তাৰ লগতে যিটো ভাৰত চৰকাৰৰ ফালৰ পৰা ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা কেইটামান পোষ্ট মুকলি কৰিছে। চ' কোনসকল কেণ্ডিডেটে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব সেই সম্পৰ্কে আপোনালোকৰ এটা আলোচনা কৰিম, ভিডিঅ'টো চাই থাকিব। চ' ইয়াৰ বাবে ষ্টেট বেংকৰ ফালৰ পৰা জুনিয়ৰ এছ'চিয়েটৰ পোষ্ট মুকলি কৰিছে, যদিও কাষ্টমাৰ ছাপোৰ্ট এণ্ড ছেলছৰ বাবে হয়। টোটেল আপোনালোকে ইয়াতে চাওক যে 8,283 পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াতে এপ্লাই কৰাৰ বাবে এজ লিমিটটো ৰাখিছে। চাওক, আপোনালোকে 20 বছৰৰ পৰা 28 বছৰৰ মাজত হ'ব লাগিব, অৰ্থাৎ আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে কৈছে যে 1995 2 এপ্ৰিল ইয়াৰ পৰা পিছত হ'ব লাগিব আৰু ইয়াতে 1 এপ্ৰিল 2003 ইয়াৰ আগত হ'ব লাগিব। ৰিলেক্সেশ্যন লাভ কৰিব SC ST হ'লে 5 বছৰ, OBC হ'লে 3 বছৰ ৰিলেক্সেশ্যন আৰু PWD হ'লে 10 ইয়াৰ্ছৰ এনেকৈ ৰিলেক্সেশ্যন লাভ কৰিব। চাওক, ইয়াতে ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত প্ৰথমতে আপোনালোকৰ অনলাইন টেষ্ট দিব লাগিব। চাওক, দ্য ছিলেকশ্যন প্ৰচেছ উইল কনচিষ্ট অন অনলাইন টেষ্ট, প্ৰিলিমিনাৰী এণ্ড মেইন এক্সামিনেশ্যন হয়। যিসকল নাজানে তেওঁলোকৰ বাবে কৈ আছোঁ যে প্ৰথমতে আপোনালোকৰ ফেজ 1 এক্সাম হ'ব, প্ৰিলিমিনাৰী এক্সামিনেশ্যন, য'ত আপোনালোকৰ 100 মাৰ্কছৰ এটা এক্সাম দিব লাগিব, যিটো আপোনালোকৰ অনলাইন অৰ্থাৎ কম্পিউটাৰত দিব লাগিব। আৰু ইয়াতে আপোনালোকৰ ছাবজেক্টসমূহ কি কি আছে, যাওক, ইংলিছ লেংগুৱেজৰ পৰা 30টা কুৱেশ্যন আহিব, 30 নম্বৰ থাকিব আৰু আপোনালোকৰ টাইম 20 মিনিট লাভ কৰিব। নিউমাৰিকেল এবিলিটি বা মেথছৰ পৰা আপোনালোকে 20 মিনিট লাভ কৰিব আৰু 35টা কুৱেশ্যন আহিব আৰু 35 নম্বৰৰ হ'ব। আৰু ৰিজনিং এবিলিটিৰ পৰা আপোনালোকৰ 35টা অৰ্থাৎ 35টা কুৱেশ্যন আৰু ইয়াতো 35 নম্বৰ থাকিব। টোটেল আপোনালোকে ইয়াতে 1 ঘণ্টা সময় লাভ কৰিব। নেক্সট, যদি আপোনালোকে প্ৰিলিমিনাৰী এক্সামটো যদি কোৱালিফাই কৰে, তাৰ পিছত আপোনালোকৰ ফেজ 2 অৰ্থাৎ মেইন এক্সামিনেশ্যন হ'ব। আৰু মেইন এক্সামিনেশ্যনৰ ক্ষেত্ৰত আপোনালোকে ছাবজেক্টসমূহ কি ইয়াতে চাব পাৰে, যে জেনেৰেল এৱাৰনেছৰ পৰা 50 নম্বৰৰ কুৱেশ্যন আহিব, 50টা আপোনালোকে ইয়াতে 35 মিনিট সময় লাভ কৰিব। জেনেৰেল ইংলিছৰ বাবে আপোনালোকৰ 45 নম্বৰ থাকিব আৰু ইয়াতে 40টা কুৱেশ্যন থাকিব, 35 মিনিট লাভ কৰিব। কোৱান্টিটেটিভ এপ্টিটিউডৰ পৰা আপোনালোকে 50টা কুৱেশ্যন, 50 নম্বৰ থাকিব। আৰু ৰিজনিং এবিলিটি এণ্ড কম্পিউটাৰ এপ্টিটিউড, এই দুটা মিলাই আপোনাৰ কুৱেশ্যন থাকিব 50টা আৰু নম্বৰ থাকিব আপোনালোকৰ 60 নম্বৰ। আৰু টোটেল আপোনালোকে ইয়াতে 45 মিনিট লাভ কৰিব আৰু মুঠ সময় আপোনালোকে ইয়াতে 2 ঘণ্টা 40 মিনিট সময় লাভ কৰিব 200 নম্বৰৰ পৰীক্ষাৰ বাবে। ইয়াতে আপোনালোকৰ 1/4 নেগেটিভ মাৰ্কিং থাকিব, অৰ্থাৎ 4টা কুৱেশ্যন যদি ভুল হয় তেতিয়া 1 নম্বৰ কাটা যাব। আৰু ফাইনেল ছিলেকশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ চাওক, ভেৰিফিকেশ্যন অফ ইলিজিবিলিটি ফৰ দ্য পোষ্ট ইনফৰমেশ্যন ফাৰ্নিষ্ড ইন দ্য অনলাইন এপ্লিকেশ্যন, আপোনালোকৰ ইয়াৰ পিছত ভেৰিফিকেশ্যন হ'ব আপোনালোকৰ ইলিজিবিলিটি অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। তাৰপিছত আপোনালোকৰ চাওক, কোৱালিফাইং ইন দ্য টেষ্ট অফ স্পেচিফাইড অপটেড লোকেল লেংগুৱেজ, আপুনি কোনটো লোকেল লেংগুৱেজ প্ৰিফাৰ কৰে সেইমতে আপোনালোকৰ লেংগুৱেজ টেষ্টিং ওলোৱা হ'ব। কাৰণ আপোনালোকে এৰিয়া ৱাইজ যিটো লেংগুৱেজ বেংকৰ, কাৰণ বেংকৰ এমপ্লয়ীবিলাকে বেলেগ বেলেগ ধৰণৰ লেংগুৱেজো জানিব পৰা হ'ব লাগে, আপুনি কোনটো লেংগুৱেজ প্ৰিফাৰ কৰে সেই লেংগুৱেজৰ ওপৰত আপোনালোকৰ ফাইনেল ছিলেকশ্যনৰ ক্ষেত্ৰত টেষ্টটো লোৱা হ'ব। আৰু ইয়াৰ বাবে প্ৰিলিমিনাৰী এক্সামটো জানুৱাৰীত হোৱাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে। আৰু ইয়াতে আপোনালোকে এপ্লাই কৰাৰ সময়ত এপ্লিকেশ্যন ফিজ এটা পে' কৰিব লাগিব। জেনেৰেল OBC EWS কেণ্ডিডেট হ'লে 750 টকা পে' কৰিব লাগিব আৰু যদিহে SC ST PWD নাইবা ESM নাইবা DESM হয় তেন্তে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। এপ্লাই কৰাৰ বাবে আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব লাগিব, দিয়া আছে চাওক, bank.sbi ৱেব, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাৰু, আপোনালোকে তাৰ পৰা গৈ ৰেজিষ্টাৰ কৰি এপ্লাই কৰিব পাৰিব। আৰু এই এক্সামৰ ক্ষেত্ৰত যিটো আপোনালোকৰ প্ৰিলিমিনাৰী এণ্ড মেইন এক্সাম হ'ব, চেণ্টাৰসমূহ চাওক দি আছে আমাৰ অসমৰ ক্ষেত্ৰত, ইয়াতে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ, এই হিচাপত আপোনালোকে প্ৰিফাৰেঞ্চ ছিলেক্ট কৰিব পাৰিব এপ্লাই কৰাৰ সময়ত, যিটো আপোনালোকৰ ওচৰত হয় আপোনালোকে ছিলেক্ট কৰিব। আৰু আপোনালোকে এক্সামৰ মিডিয়ামটো কি হ'ব এইটো চাওক, এক্সামৰ মিডিয়ামটো বহুত ধৰণৰ মিডিয়ামত দিব পাৰিব। আগত যিহেতু ইংলিছ আৰু হিন্দী হয়তো আছিলে, এতিয়া চাওক আপোনালোকে আমাৰ অসমৰ বাবে কি কি মিডিয়ামত এক্সাম দিব পাৰিব। ইংলিছত আপোনালোকে এক্সাম দিব পাৰিব নাইবা হিন্দীতো চাব পাৰিব কুৱেশ্যনবিলাক, নাইবা এছামিছতো চাব পাৰিব নাইবা বেংগলীতো চাব পাৰিব, যিটো আপোনালোকৰ সুবিধা হয় সেই লেংগুৱেজত আপোনালোকে ইয়াতে এক্সামটো দিব পাৰিব। চ' টোটেল ইয়াতে 8,283 পোষ্ট মুকলি কৰিছে। যিসকল কেণ্ডিডেটে ইলিজিবল আৰু ইণ্টাৰেষ্টেড যদি হয় আপোনালোকে তেন্তে নিশ্চয়কৈ এপ্লাই কৰিব। আৰু এই অনলাইন এপ্লিকেশ্যনটো ইতিমধ্যে আৰম্ভ হৈ গৈছে 17 নৱেম্বৰৰ পৰা আৰু এইটো লাষ্ট ডেটটো ৰাখিছে December 7 অৰ্থাৎ 7 ডিচেম্বৰলৈকে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক এটা কৰি দিব, নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব। আজিলৈ মানে সামৰিছোঁ, ধন্যবাদ।